Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া আপোনালোকে দেখিছে মই কিচেনত আছো ৰাতিপুৱা সাজৰ ভাতখিনি বনাবলৈ আহিছো। এতিয়া ডিউটিত যাম, ডিউটিত যোৱাৰ আগতে যিমানখিনি কাম কৰিবলগীয়া থাকে গোটেইখিনি কৰি মেলি কিচেনত আহি গৈছো ভাত বনাবৰ কাৰণে। কাৰণ ডিউটিত গ'লেতো ভাত খাই মেলি ওলাই যাব লাগিব ন, সেইটো এটা কথা। আৰু আজি ৰাতিপুৱা উঠিছো 4:30টাত উঠি মৰ্ণিং ৱাক কৰিব গ'লো আৰু মৰ্ণিং ৱাক কৰি সেই ঘৰ ঝাৰু লগালো, তাৰপিছত আৰু বিছনা ঠিক কৰিলো, গোটেইখিনি কাম কৰিলো। তাৰপিছত গা ধুই আহি পিনি ভগৱানৰ ওচৰতো পূজা কৰিলো, পূজা কৰি মেলি শেষত আহিছো কিচেনত ভাত বনাবলৈ। তো আজি সাজত চিম্পুলতে বনাম কিবা, আৰু আজি সাজত বুলি নহয়, মৰ্ণিং ভাগত যেতিয়া ভাত বনোৱা যায় মই বহুত বেছি চিম্পুলতে কিবা কিবি বনাই খাই জল্দি ওলাই মেলি যাওঁ। কাৰণ ৰাতিপুৱা সাজত যদি বহুত কিবা কিবি বনাই থকা যায় তেতিয়াহ'লে বহুত বেছি লেট হৈ যাওঁ ডিউটিত যোৱাৰ কাৰণে। গতিকে চিম্পুলত কিবা কিবি বনাই খাই মেলি জল্দি ওলাই যাওঁ। কিন্তু ৰাতি যেতিয়া বনাওঁ ভাত তেতিয়াহ'লে আৰামছে বনাই থাকোঁ। এনেকুৱা লাগে এতিয়া ৰাতি হ'ল যিহেতু, যদিও ভাত বনোৱা কামটো থাকে, তো ভাত বনাই মেলি খাই বাচন বৰ্তন ধুই বিছনাতহে যাব লাগে। বিছনাত অকণমান লেটকৈ যাম লাগিলে, তথাপিও বনাওঁ আৰু তেনেকৈ আৰামছে, মানে কি ৰাতি সাজত। কিন্তু ভাগৰ লাগে, বনাব মন নাযায়, তথাপিতো উপায় নাই, নিজে খাবই লাগিব, নিজে বনাই মেলিতো খাবই লাগিব, সেইটো কাৰণে। তো তথাপিও ৰাতি সাজ যেতিয়া বনোৱা যায় তেতিয়া অলপ ৰিলেক্স হোৱা যায়, যেন এই টাইম আছে আৰু বিছনাত শুবলৈহে যাম, অকণমান পিছত গ'লেও হ'ব তেনেকুৱা। কিন্তু মৰ্ণিং ভাগত কিন্তু সেই বস্তুটো একেবাৰে নহয়, কাৰণ মৰ্ণিং ভাগত ডিউটি যোৱাৰ টেনশ্যনটো থাকে। গতিকে গোটেইখিনি কাম কৰি মেলি ভাত বনাই খাই মেলি টাইমত গৈ পাব লাগিব। সেইকাৰণে মানে কি অলপ জল্দি কৰোঁ চববিলাক কাম, যাতে লেট হৈ নাযাওঁ ডিউটিত যোৱাৰ কাৰণে, সেইটো কথা। তো আজি সাজত চিম্পুলতে বনাম, মই কৈ দিয়াতকৈ আপোনালোকক বেক কেমেৰা কৰি দেখাই দিবলৈ। তো আজি সাজত বনাবলৈ লৈছোঁ চয়াবিন আৰু আলু। এইপিনে চয়াবিন, আলু, পিঁয়াজ আৰু জলকীয়া কাটি ৰেডি কৰি ল'লোঁ, আৰু এইফালে কেৰাহী উঠাই দিলোঁ। এতিয়া বাছ বনোৱা আৰম্ভ কৰোঁ। আৰু কমেণ্ট কৰি জনাবচোন কোনে কোনে চয়াবিনৰ আঞ্জা খাই ভাল পায়। মই হ'লে চয়াবিনৰ আঞ্জা মোৰ বহুত বেছি প্ৰিয়, মানে মাছ মাংস এইবোৰতকৈ মানে চবতকৈ চয়াবিনৰ আঞ্জা মোৰ প্ৰিয়। মই চয়াবিনৰ আঞ্জা বহুত বেছি ভাল পাওঁ। তো মাজে মাজে বনাই মই খাই থাকোঁ। আৰু ৰাতিপুৱা ভাগত ডিউটি যোৱাৰ আগতে যেতিয়া মানে কি ভাত বনাওঁ ৰাতিপুৱা সাজত, মই যে বহুত কিবা কিবি বনাম, মোৰ তেনেকুৱা টাইম নহয়। তো চিম্পুলত কিবা কিবি বনাই খাই মেলি ওলাই যাওঁ। গতিকে আজি ৰাতিপুৱা সাজত বনাবলৈ লৈছোঁ চয়াবিনৰ আঞ্জা। তো এতিয়া বনোৱা ষ্টাৰ্ট কৰোঁ। এইপিনে কেৰাহীখন গৰম হৈছে। এতিয়া এইপিনে কেৰাহীত তেল দি দিলোঁ, আৰু এয়া কেইটামান পাঁচফোৰণ দি দিছোঁ। আৰু এতিয়া দিম পিঁয়াজ আৰু জলকীয়াখিনি দি দিওঁ। মোৰ যি আঞ্জাই বনাওঁ সদায় মানে চিম্পুলেই হয়। তো পিঁয়াজ ভাজি থাকোঁতে তেলতে একেলগে হালধি আৰু নিমখ দিয়ে দিলোঁ মই। আৰু তেল দেখিছেনে, মই একদম তেল কমকৈ খাওঁ, গতিকে একেবাৰে কমাই দিছোঁ, যাতে পিঁয়াজখিনি তেলত হয়হে, মানে একদম পূৰা তেল দিয়া, বেছিকৈ তেল দিয়া নাই, কমকৈ দিছোঁ। আৰু হালধি নিমখ দিওঁতেতো তেলখিনি একেবাৰে শুহিয়ে ল'লে। তো হালধি নিমখো দি দিলোঁ পিঁয়াজ ভাজোঁতে একেলগে। এতিয়া চয়াবিন আৰু আলুখিনি দি দিওঁ। যদি আলু দিয়া নাযায়, অকল চয়াবিন যদি গৰম পানীত ধুই চাফা কৰি তাৰপিছত পিঁয়াজ আৰু পাঁচফোৰণ দি তেলতে ভাজি খোৱা যায়, তেতিয়াও বহুত ধুনীয়া লাগে। আৰু অকল চয়াবিন দিলে যিহেতু কম হয় আঞ্জাখন, সেইকাৰণে মই আলু দি দিছোঁ। তেতিয়া দুবাৰ খাবলৈ জোখৰ হ'ব, সেইকাৰণে। আৰু ৰাতিপুৱা ভাগত মানে ডিউটিত যোৱাৰ আগতে মোৰ ইমান দৌৰা দৌৰি হয়, বহুত কিবা কিবি বনাই থাকিবলৈ টাইম নহয় মোৰ। গতিকে মই চিম্পুলত কিবা বনাই খাই মেলি ওলাই যাওঁ। গতিকে আজি বনালোঁ চয়াবিনৰ আঞ্জা। আৰু যেতিয়া মই সন্ধিয়া ভাত বনাওঁ তেতিয়া কিবা কিবি বনাবলৈ সুবিধা হয়, কাৰণ তেতিয়া মানে কি যিমান ৰাতি হ'লেও ইমান টেনশ্যন নাথাকে। সেইকাৰণে ৰাতি একদম আৰামছে বনাওঁ, কিন্তু ৰাতিপুৱা সময়ত পূৰা দৌৰা দৌৰি হয় মোৰ। তো এতিয়া এইখিনি ভালকৈ ভাজি লওঁ, তাৰপিছত গৰম পানী দি দিম,
তো সেয়াই আজি সাজত ইমানখিনি আছিল চয়াবিন বনালোঁ একদম চিম্পলত আৰু চয়াবিন যদি হেৰি কৰি বনোৱা যায় মানে আলু নিদিয়াকৈ পানী নিদিয়াকৈ যদি চয়াবিনখিনি গৰম পানীত ধুই তেলতে ধুনীয়াকৈ বেছিকৈ পিঁয়াজ দি ভাজা যায় তেতিয়াহ'লে বহুত ধুনীয়া লাগে খাই পিনি কিন্তু মই আলু দি বনাইছোঁ কিয় অলপ বেছি আঞ্জা হ'ব তেতিয়া ৰাতিলৈকে অলপ থাকি যাব ৰাতি আহি বনাব নালাগিব অলপ আৰাম পাম সোনকালে অলপ মানে কি বিচনাত যাব পাৰিম সেইটো কাৰণে তেনেকৈ ভাবি অলপ আলু দি বেছিকৈ বনাইছোঁ আৰু চিম্পলতে বনাওঁ সেইকাৰণে চিম্পলতে বনালোঁ তো বহুত বেছি ৰেচিপিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰা নাই তথাপি কি বনালোঁ দেখালোঁ মজা বৰষুণ আৰু এইপিনে চাওকচোন কি ধুনীয়া বৰষুণ পৰিছে ইমান জোৰছে বৰষুণ পৰিছে বহুত জোৰছে বৰষুণ পৰিছে আৰু সদায় এনেকুৱা হয় আগবেলা ভাগত ৰ'দ দিয়ে মানুহক কাপোৰ শুকাবলৈ মানে কি টাইম দিয়ে আৰু পিছবেলা ভাগত পূৰা জোৰছে বৰষুণ আহে আৰু ইমান ধুনীয়া বতৰ আগবেলা ভাগত যদিও গৰম লাগি আছিলে এতিয়া পিছবেলা প্ৰতিদিনে বৰষুণ দিয়ে আজি বুলি নহয় প্ৰতিদিনে বৰষুণ দিয়ে তো পিছবেলা গৰমটো নাইকিয়া হৈ যায় আৰু ইমান ধুনীয়া বতৰ দেখি না ক'ৰবাত ফুৰিবলৈ মন গৈ আছে ফুৰিব যাব মন গৈ আছে আৰু যিহেতু এতিয়া জুলাই মাহত সকলোৱে ফুৰিব যায় গতিকে আমি প্লেনিং কৰিছোঁ নেক্সট উইকত আমি যাম ফুৰিবলৈ তো আমি যে নেক্সট উইকত ফুৰিবলৈ যাম ক'ত ফুৰিবলৈ যাম এই ব্লগটোতে নকওঁ কাৰণ ফুৰিব গ'লে ব্লগটো বনামেই গতিকে সেই ব্লগকেইটাত আপোনালোকে গমেই পাব আমি ক'ত ফুৰিব গৈছোঁ আৰু আপোনালোকে ব্লগবোৰ কণ্টিনিউ চাব আৰু জেগা ইমান ধুনীয়া জেগা হয় ইমান ধুনীয়া জেগা দেখিলে আপোনালোকৰো যাব মন যাব গতিকে ব্লগটো চাবলৈ মিছ নকৰিব এটা নহয় বহুতখিনি ব্লগ আহিব তো গতিকে সেই ব্লগকেইটাত কওঁ আমি ক'ত ফুৰিব যাওঁ বহুত ধুনীয়া লোকেশ্যন হয় মিছ নকৰিব ব্লগকেইটা চাবলৈ কামিং চুন হৈ আছে মানে আহি আছে নেক্সট উইকত আহিব আৰু গতিকে নেক্সট উইকত যাম আমি তো সেয়াই ভিডিওটো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ যিসকলে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ভিডিওটো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুক পেজটো ফ'ল' কৰি দিব আৰু ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম আজিলৈকে আহিছোঁ তেন্তে বাই বাই এতিয়া জল্দি ভাত খাই ওলাই মেলি যাওঁ ডিউটিলৈ